গার্লস ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো মই বৰ্তমান এতিয়া কলেজ যাব মানে ৰেডি হৈ আছোঁ। তো কলেজ যাওঁ, তো আমাৰ কলেজত নাটকৰ কিছুমান ৰিহাৰ্চেল চলি আছে, তো আজি দেখাবলৈ চেষ্টা কৰিম। তো মই এটা সৰু সৰু পাঠ কৰিছোঁ, তো আপোনালোকে চাব পাব, ভিডিঅ'টো চাই থাকিব আপোনালোকে। এতিয়া বেছি দেৰি নকৰোঁ, তো কলেজলৈ যাওঁ, তো যাই আপোনালোকক দেখাই আছোঁ। গাইছ আমি আহিবলৈ কলেজ, তো কলেজৰ আজি জলদি আহিবলৈ, এতিয়া চাওঁ এইফালে কোনোৱে নাই এতিয়া। তো আজি আমাৰ নাটকৰ ৰিহাৰ্চেল হ'ব, তো আমি জলদি আহি গ'লোঁ আজি। তো এতিয়া কলেজৰ ভিতৰত যাওঁ, তো ভিতৰত যাই আপোনাক কি কি ৰিহাৰ্চেল হয় বাৰু গোটেইখিনি দেখুৱাওঁ আপোনাক। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো বৰ্তমান এতিয়া পাৰ্কিং কৰিছোঁ, তো ভিতৰলৈকে যাওঁ, তো ভিতৰত গৈ দেখাই আছোঁ। গাইছ এতিয়া আমি ভিতৰত গৈছোঁ জিন্তু আৰু মই, তো ভিতৰলৈ গৈ লওঁ। আৰু এইফালে চাব পাৰে আমাৰ ইয়াতে ভলীবল খেলাও নেটখন আছে, আৰু পিছফালেও আছে। আমাৰ এইটো হ'ল অডিটৰিয়াম, আৰু এইটো কলেজখন হ'ল এইখন। তো ভিতৰত যাওঁ, তো ভিতৰত যাই দেখাওঁ বুলি চাওঁ আমাৰ ঘৰ চিনেমা। তো কৰি ল'লোঁ, তো এতিয়া ভিতৰলৈ গৈ আছোঁ। কোনো অহা নাই এতিয়ালৈকে, আমি বহুত জলদি আহি গ'লোঁ আজি। কি হ'ব আজি উৎসটো ল'ব নেকি আজি? তো গাই যাব মানে ভয় লাগিছে অকলে অকলে আমি দুটা। তো গাইছে আমাৰ ইটো ৰুমতে এইটো ৰিহাৰ্চেল হ'ব, তো আজি আপোনালোকক দেখুৱাম। তো এতিয়া বৰ্তমান কোনো অহা নাই এতিয়ালৈকে, তো সকলোবোৰ আহি লওক, তো আপোনালোকক দেখুৱাম। তো তেতিয়ালৈকে ভিডিঅ'টো চাই থাকক আৰু। জিন্তু কিবা কবি নেকি? তো মই জিন্তুক যেতিয়া কওঁ কিবা ক'ব কাৰণে সি নকয় লাজতে। তো কি ক'ম বাৰু, তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। তো এইখিনিয়ে আৰু। তো গাইছ আমাৰ এতিয়া ফাইনেল ৰিহাৰ্চেল চলি আছে, তো ৰিহাৰ্চেলটো দি ঘৰত যাওঁ। গাইছ বৰ্তমান এতিয়া মই কলেজ আছোঁ, আজিতো নেক্সট ডে হয়। তো কালি আমি ৰিহাৰ্চেল কৰি সকলোৱে ঘৰে ঘৰে গৈছিলোঁ, তো আজি ফাইনেল ডে হয়। তো আজি ষ্টেজ প্লে হ'ব, তো আপোনালোকক দেখুৱাম আজি ভালদৰে। তো আজি এডুকেশ্যন ডে হয়, তো এডুকেশ্যনৰ ডেত আমি ষ্টেজ প্লে কৰিছোঁ, তো আপোনালোকে চাব পাব, চাই থাকিব ভিডিঅ'টো। চুলি কাটি দিয়ে না ম্যাম? হামলোক সাইলেন্ট হয়ে গেল, খুব খুব বাইসা। ম্যাম তোর আগে নিকলি বলে সাউন্ড নিয়ে আঞ্জলি অলপ আগত আহি যা, আগত আহি। কোনো শুনা নাই।
Itu suatu dokter.
Foto lain bu di sini. Lokmi lu lupa apa ya? Tidak boleh. Jika atmahan mana bape? Dua ratus dolar. Loya, nanau kyo? Deh apa? Ki, ki all day. Kalau topo, Anista kaya, bhai. Anista kau bi jail me leke jai. Anista kau bi jail me. Anista bhai. Anisha kah? Oh iya, kya yaar udhar hi hai. Namaskar. Aaj ei kormoshri desh hoye mahabidyalay pora amar ei baton nathonar joriyote ei samajot choli thokar nari nirjatonor oittasorer bikoye ami apnalokor agot dagi dekhilam aru ei samajot nari logot choli thokar je oittasor ami bondho koribo lage ei baton nathonor Amar mukha bidalot ei